আমি সেই সময়ৰ মানুহ য'ত আমি বিভিন্ন শিল্পীৰ গান শুনিছোঁ আৰু বিদায় উদিছোঁ, য'ত বৃহৎ বৃহৎ সমস্যাৰ সৈতে যুঁজ দিছোঁ। আমি সেই সময়ৰ মানুহ য'ত আমি প্ৰকৃত সমাজ নিজ চকুৰে প্ৰত্যক্ষ কৰিছোঁ। প্ৰিয় দৰ্শকসকল, আমি সেই যুগৰ ব্যক্তি। আমি ভূপেন হাজৰিকাৰ গান শুনিছোঁ, জীৱিত কালত দেখাও পাইছোঁ। তেওঁক আমি সসন্মানেৰে শেষবাৰৰ বাবে বিদায় দিছোঁ। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া। মানুহে মানুহৰ বাবে আমি সেই বছৰৰ মানুহ য'ত নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰি অসমত বৃহৎ আন্দোলন হোৱা নিজ চকুৰে দেখিছোঁ আৰু য'ত সকলো পৰিৱৰ্তন হোৱা দেখা পাইছোঁ। আমি সেইখন অসমৰ মানুহ য'ত কভিডৰ দৰে মহামাৰীৰ বিৰুদ্ধে যুঁজ দিয়াও দেখিছোঁ আৰু যুঁজো দিছোঁ, য'ত বিভিন্ন ঘটনা পৰিঘটনাৰ মাজেৰে আহি বৰ্তমান সমাজত থিয় হৈ আছোঁ। প্ৰিয় দৰ্শক, শুনিবলৈ বেয়া লাগিলেও এয়াই সত্য যে আমি সেই যুগৰ মানুহ য'ত তেওঁৰ গান শুনি ডাঙৰ হৈছোঁ আৰু তেওঁৰ গান শুনি প্ৰেমতো পৰিছোঁ। প্ৰিয় দৰ্শকসকল, নিশ্চয় আচৰিত হ'ব য'ত তেওঁৰ গান শুনাই নহয়, তেওঁক আমি জীৱিত কালত স্বচকুৰে দেখাও পাইছোঁ। য'ত এটা সাধাৰণ গীত অসম তথা বিশ্ববাসীৰ বাবে এটা প্ৰাৰ্থনা হোৱাও দেখা পালোঁ। এখন সাধাৰণ শ্মশান মন্দিৰ সদৃশ পৰিৱেশ হোৱাও দেখা পালোঁ। অৰ্থাৎ শুনিবলৈ আৰু ক'বলৈ বেয়া পালেও এয়াই সত্য যে আমি সেই যুগৰ মানুহ জুবিন গাৰ্গৰ দৰে এজন মহান ব্যক্তিৰ শেষ যাত্ৰাৰ সাক্ষী হ'ব পাৰিলোঁ। প্ৰিয় দৰ্শক, ভূপেন হাজৰিকাৰ পাছতেই জুবিন গাৰ্গৰ স্থান ৰাখিব পাৰোঁ। গতিকে আমি ক'ব পাৰোঁ আধুনিক আৰু সাম্প্ৰতিক সময়ৰ সোণালী ৰেখা সৃষ্টি কৰোঁতা জুবিন গাৰ্গ হৈছে অন্যতম। প্ৰিয় দৰ্শক, অন্তৰত দুখ লাগিলেও সেয়াই সত্য যে ভৱিষ্যতে আপুনি কাৰোবাক বুকু ফুলাই ক'ব পাৰিব যে মই সেই যুগৰ মানুহ ভূপেন হাজৰিকা আৰু জুবিন গাৰ্গৰ দৰে মহান ব্যক্তিৰ শেষ বিদায়ৰ সাক্ষী হৈ আছিলোঁ। প্ৰিয় দৰ্শক, সদৌ শেষত আমি জুবিন দেশৰ মানুহ, আমি জুবিন যুগৰ মানুহ। প্ৰিয় দৰ্শকসকল, শেষত জুবিন গাৰ্গৰ প্ৰিয় গীতেৰে আজিৰ ভিডিঅ'টি সামৰি মাৰিছোঁ। যদিহে অনুভৱটি ভাল লাগিল, ভিডিঅ'টি আপোনাৰ প্ৰিয় বন্ধুলৈ শ্বেয়াৰ কৰিব। জুবিন দা আমাৰ মাজত সদায় থাকিব আৰু অমৰ হৈ থাকিব। জয় জুবিন দা। তুমি যেমন প্রিয়রে শেষা তোমার আমিও রোদরে মোর দেহ প্রতি কুয়া তুমি ভাগ কতে বহু যুগরে আসো আধারু খসাবো বহুদিনরে আপন নিজার কান্নর শেষ তোমার মায়াবিনী রাতের বুকু দেখা পারো তোমার সুরি ধরা দিরা